কলিয়াবৰত বন বিভাগে হাতীৰ উপদ্ৰৱ ৰোধ কৰিবলৈ পাৱাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰিছে। ইতিমধ্যে কামাখ্যা দেৱালয়ৰ পৰা হাতীমৰালৈ প্ৰায় 7 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পাৱাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰিছে আৰু পাৱাৰ ফেঞ্চিঙৰ কাম ইতিমধ্যে আৰম্ভ হৈছে। ইতিমধ্যে শতাধিক পাৱাৰ ফেঞ্চিঙৰ খুঁটা পুতি হৈছে আৰু অৱশ্যে 400ৰো অধিক খুঁটা পুতিবলৈ বাকী আছে। কিন্তু এই খুঁটা পুতোতেই হাতীৰ উপদ্ৰৱ বৃদ্ধি পাইছে। হাতীয়ে যিসমূহ খুঁটা পুতিছে বন বিভাগে পাৱাৰ ফেঞ্চিং স্থাপনৰ বাবে সেই খুঁটাবোৰ কিন্তু হাতীয়ে ভঙা পৰিলক্ষিত হৈছে। মই দেখুৱাম এনেদৰে এয়া কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যি পাৱাৰ ফেঞ্চিং সংযোগ কৰিবলৈ এইসমূহ লোহাৰ খুঁটা পুতিছে। কিন্তু এই খুঁটাবোৰ পুতি থকাৰ মাজতে হাতীয়ে কিন্তু জাক জাক হাতী যেতিয়া ওলাই আহে সন্ধিয়াৰ ভাগত এই খুঁটাবোৰ কিন্তু ভঙা পৰিলক্ষিত হৈছে। এতিয়া যেন বন বিভাগৰ এই কামত যি পাৱাৰ ফেঞ্চিঙৰ কামত ব্যাঘাত জন্মাইছে বন্যহস্তী আৰু পাৱাৰ ফেঞ্চিং কেইবাখনো পাৱাৰ ফেঞ্চিং স্থাপন সম্পূৰ্ণ হ'লে কেইবাখনো গাঁও কিন্তু বন্যহস্তীৰ উপদ্ৰৱৰ পৰা ৰক্ষা পৰিব। বিশেষকৈ নাম কামাখ্যা, কামাখ্যা গাঁও, সোণাৰী গাঁওকে ধৰি পূবথৰীয়া বৃহত্তৰ এক অঞ্চল য'ত জয়সাগৰ দলনি চাৰি কাষে থকা যি ধাননি পথাৰ, এই ধাননি পথাৰ কিন্তু বন্যহস্তীৰ উপদ্ৰৱৰ পৰা ৰোধ পৰিব। কিন্তু তাৰ মাজতে কিন্তু বন বিভাগৰ লগত যেন যুঁজ দিছে বন্যহস্তীয়ে, তেওঁলোকে বন্যহস্তী ৰোধ কৰিবলৈ যিবোৰ পাৱাৰ ফেঞ্চিঙৰ খুঁটা স্থাপন কৰিছে সেয়া কিন্তু ভঙা পৰিলক্ষিত হৈছে। বন বিভাগৰ লোক আছে, দেখা গৈছে পাৱাৰ ফেঞ্চিঙৰ কাম হৈ আছে, খুঁটা পুতি থকা হৈছে, ইতিমধ্যে শতাধিক খুঁটা পুতা হৈছেই, কিন্তু তাৰ মাজে হাতীয়ে কিন্তু খুঁটাবোৰ ভাঙিছে। হয় হয়, ইয়াত হাতী মানে পোৱালি লৈ পেলাই 6টা হাতী আছে। এই পোৱালিকেইটাই আহি পেলাই মাজে সময়ে গা মানে দি পেলাই ঠেলা ঠেলি দিছেহি। সেই যিকেইটা মানে বেন কৰিছে বা ভঙা হৈছে সেইকেইটা পুনৰ নতুন লগোৱা হ'ব। হাতীয়ে দিগদাৰ দি থাকে বা ব্যাঘাত জন্মাই বিকল্প কি ব্যৱস্থা ল'ব? বিকল্প মানে আমি হাতী অহা সময়তো অকণমান আমি নিজে তহলদাৰি কৰি আছোঁ, মানে পৰাপক্ষত আমি ভাঙিবলৈ নিদিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু। তথাপিওতো উপায় নাই, যেনি তেনি হাতী ওলাই যাওঁ গোটেইটো মানে ৰিজাৰ্ভ এৰিয়াই, গতিকে তথাপিও মানে লাইনটো নিদিয়ালৈকে দুই এটাটো ক্ষতি হ'বই। এনেকুৱা কৰিব নোৱাৰে যে সূতা লগাই গৈছে লগতে তাঁৰো লগাই ধৰক পাৱাৰ সংযোগ কৰিব পাৰি নেকি? তেনেকৈ নহ'ব, তেনেকৈ মানে তেওঁলোকৰ এটা চিডিউল আছে, সেই চিডিউল মতেহে কাম কৰি আছে। কিমান সূতা ইতিমধ্যে ভাঙিছে? মানে 3টামান মানে ডেমেজ হৈছে আৰু, বাকী অকণমান হাউলিছে যদিও সেইকেইটাক মানে চিধা কৰিব পৰা যাব। হাতী ওলাই আছে হয়। হাতীৰ ব্যৱস্থা মানে আমিতো নিয়মীয়া যিটো তহলদাৰী আমি সেইটো তহলদাৰী কৰোঁৱেই, তথাপিও আমি পৰাপক্ষত মানে হাতী জনসাধাৰণৰ মাজলৈ নোযোৱাটো ব্যৱস্থা কৰোঁ, অকণমান ইয়াতে আমি প্ৰটেকশ্যন দিবলৈ বিচাৰোঁ। ফেঞ্চিঙৰ খুঁটা পোতা কিমান এতিয়া? আপোনাৰ প্ৰায় 2 কিলোমিটাৰমান গৈছেগৈ আৰু 8 কিলোমিটাৰ। কিমান দিন লাগিব? এইটো এমাহৰ ভিতৰত কমপ্লিট হ'বগৈ যদি বতৰে একো অসুবিধা নিদিয়ে। কমিব কমিব হয়, নিশ্চয়কৈ। মই দেখুৱাইছোঁ এই কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যিটো পথ আছে কামাখ্যা মন্দিৰৰ পৰা কামাখ্যা গাঁও সংযোগী, এই পথত ইতিমধ্যে পাৱাৰ ফেঞ্চিঙৰ খুঁটা স্থাপনৰ কাম সম্পূৰ্ণ হৈছে। এতিয়া বাকী আছে বাগানৰ সীমাৰে কামাখ্যা পাহাৰ আৰু বাগানৰ সীমাৰে যি পাৱাৰ ফেঞ্চিং লৈ যোৱা হ'ব হাতীমৰালৈকে, আৰু সেয়া ইয়াত খুঁটা সম্পূৰ্ণ কৰাৰ পিছতে ইয়াত তাঁৰ আঁৰি দিয়া হ'ব, আৰু সেই তাঁৰ আঁৰি দিয়াৰ পিছতে ইয়াত সন্ধিয়াৰ ভাগত হয়তো এই যি পাৱাৰ ফেঞ্চিঙৰ পাৱাৰ ইয়াত দিয়া হ'ব, তেতিয়া হয়তো বন্যহস্তীৰ উপদ্ৰৱ এই অঞ্চলটোত কিছু হ'লেও হ্ৰাস পাব, বা বন্যহস্তীয়ে যিধৰণে আগতে উপদ্ৰৱ কৰিছিল এই কামাখ্যা পাহাৰৰ পৰা জাক জাক হাতী কলিয়াবৰ চাহ বাগিচা হৈ বিভিন্ন দিশে গতি কৰে, মানুহৰ গাঁৱৰ অতিক্ৰম কৰি ধাননি পথাৰলৈ যায়, সেয়া অৱশ্যে ৰোধ হ'ব। কিন্তু এয়া হ'বলৈ এতিয়াও বহু সময় বাকী আছে, প্ৰায় এমাহ সময় আৰু লাগিব এই খুঁটা স্থাপন কৰোঁতে বা ইয়াত তাঁৰ সংযোগ কৰোঁতে। সেয়া হ'লেই হয়তো পৰৱৰ্তী সময়ত এই কলিয়াবৰৰ কামাখ্যা পাহাৰৰ দাঁতি কাষৰীয়া যিসমূহ গাঁও সেই গাঁওসমূহত হাতীৰ বন্যহস্তীৰ উপদ্ৰৱ ৰোধ হ'ব, বা জয়সাগৰ দলনিৰ চাৰিকাষে থকা যিসমূহ পথাৰ, ধাননি পথাৰ, সেই ধাননি পথাৰত বন্যহস্তীৰ উপদ্ৰৱ ৰোধ হ'ব। আৰু বন্যহস্তীৰ উপদ্ৰৱ ৰোধ কৰিবলৈ বন বিভাগ তৎপৰ হৈছে, এক বিশাল আঁচনি লৈছে, যেন কামাখ্যা মন্দিৰৰ পৰা হাতীমৰালৈকে এই প্ৰায় 7 কিলোমিটাৰৰো অধিক দৈৰ্ঘ্যৰ এই পাৱাৰ ফেঞ্চিং স্থাপন কৰিছে। পাৱাৰ ফেঞ্চিং স্থাপনৰ কাম সম্পূৰ্ণ হ'লে বন্যহস্তীৰ উপদ্ৰৱ ৰোধ হ'ব। কিন্তু তাৰ মাজতে কিন্তু পাৱাৰ ফেঞ্চিঙৰ কাম চলি থকাৰ মাজতে কিন্তু বন্যহস্তীয়ে এই যিসমূহ পাৱাৰ ফেঞ্চিঙৰ খুঁটা ভাঙি দিয়া পৰিলক্ষিত হৈছে, সেয়া ৰোধ কৰিবলৈ বন বিভাগে তৎপৰ হৈছে। হাতী অহাৰ সময়ছোৱা তেওঁলোকে পহৰাৰ ব্যৱস্থা কৰিছে, আৰু এই পাৱাৰ ফেঞ্চিঙৰ কাম সম্পূৰ্ণ হ'লেই এই অঞ্চলটোত কলিয়াবৰ এই বৃহত্তৰ অঞ্চলটোত কিন্তু বন্যহস্তীৰ উপদ্ৰৱ ৰোধ হ'ব বুলি ধাৰণা কৰা হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।